দাগনং পাট্টানং বা পাট্টাধাৰী নামৰ সহায়ত আপুনি যদি আপোনাৰ মাটিৰ পৰিমাণ জানিব বিচাৰে, আপোনাৰে হওক বা আন কোনোবাৰে হওক, এতিয়া আপুনি অনলাইনে এইটো চাব পাৰিব। আপুনি এইটো মোবাইলতো চাব পাৰিব, মই আপোনাৰ লেপটপত দেখুৱাই দিছোঁ। মোবাইলত চাবলৈ হ'লে আপুনি ডেস্কটপ চাইড এনেদৰে অন কৰি ল'ব পাৰে, নাইবা আপুনি ডাইৰেক্টো চাব পাৰে। এইটো চোৱাৰ কাৰণে আপুনি এটা প্ৰথমতে আপুনি যিকোনো এটা ব্ৰাউজাৰত যাওক। মই গুগল ক্ৰোমত গ'লোঁ, ইয়াত যাই আপুনি চাৰ্চ কৰিব লাগিব ৰেভিনিউ, RevEnue assam.in.nic। ইয়াত প্ৰথম ওপৰত আহি আছে, মই এইটো ক্লিক কৰিলোঁ। তাৰপিছত এনেদৰে পেজখন হ'ব, তাত প্ৰথম লিংকটোৱে আপুনি ক্লিক কৰক ৰেভিনিউ আসাম। এইটো ক্লিক কৰাৰ পিছত ইয়াত এনেদৰে থাকিব জমাবন্দী, প্ৰমাণপত্ৰ, দলিল, ভূ নক্সা। ইয়াৰ বাকী তিনিটা অপশ্যনৰ বেলেগ বেলেগ, আপুনি ইয়াৰ মাটিৰ পৰিমাণ বা যিকোনো মাটি কাৰ নম্বৰ আছে এইবোৰ চাবলৈ হ'লে আপুনি জমাবন্দীটোত যাওক। ইয়াৰ ফিউ মোৰ আছে, তাত যাওক। ইয়াত যোৱাৰ পিছত এনেধৰণে আপোনাৰ পেজখন খোল খাব। আৰু আপুনি ইয়াত এটা কথা লক্ষ্য কৰিব, ইয়াৰ তলত থাকিব 24 ডিষ্ট্ৰিক্ট, 39 চাব ডিভিজন, 127 চাৰ্কেল আৰু 17993 ভিলেজ। তাৰমানে এইকেইখনৰহে ইয়াত আছে, বাকীকেইখনৰ কিন্তু নাই। 24খন ডিষ্ট্ৰিক্টৰহে ইয়াত পোৱা যাব, বাকী নাই ইয়াত। প্ৰথমতে আপুনি ইয়াত জমাবন্দীত যাওক। এইটো আপুনি মাটিৰ নাম বা এইবোৰ চাবলৈ হ'লে কাৰ নম্বৰত আছে বা মাটিৰ পৰিমাণ। ইয়াত যোৱাৰ পিছত এনেদৰে আপোনাৰ ডিষ্ট্ৰিক্টবোৰ আহিব, আপোনাৰ যি ডিষ্ট্ৰিক্ট হয় আপুনি ইয়াত ছিলেক্ট কৰি ল'ব। যি ডিষ্ট্ৰিক্ট হয় মোৰ বৰপেটা ডিষ্ট্ৰিক্ট হয়, মই বৰপেটা ডিষ্ট্ৰিক্ট ছিলেক্ট কৰি ল'লোঁ। ছিলেক্ট কৰাৰ পিছত ইয়াত চাৰ্কেল অৰ্থাৎ চক্ৰ, ইয়াত চক্ৰকেইটা আহিব, চক্ৰ যিকেইটা থাকে সেইকেইটা আহিব। ইয়াত মোৰ চক্ৰ হয় বৰ্ণগৰ, মই বৰ্ণগৰ ক্লিক কৰিলোঁ। তাৰপিছত ইয়াত গাঁও, গাঁও চহৰ, টাউন, ভিলেজ বা যি থাকে আপোনাৰ যি নামত থাকে ইয়াত সেইবোৰ আহিব। মই এতিয়া ধৰি লওক ইয়াত টেঙাগাঁওটো ছিলেক্ট কৰিলোঁ। তাৰপিছত এনেধৰণে আহিব আপোনাৰ ডিষ্ট্ৰিক্ট, চাৰ্কেল আৰু গাঁও বা ভিলেজ যিকোনো চাৰ্চ কৰাৰ পিছত, মানে ক্লিক কৰাৰ পিছত আপোনাৰ এনেদৰে আহিব চাৰ্চ বাই ডাক নাম্বাৰ। আপুনি যদি ডাক নাম্বাৰ জানে তেতিয়াহ'লে আপুনি ডাক নাম্বাৰৰ সহায়তে উলিয়াব পাৰিব মাটিৰ পৰিমাণ বা গোটেই ডিটেইলছখিনি। আপুনি যদি চাৰ্চ বাই পাট্টানং, পাট্টা নাম্বাৰ অৰ্থাৎ আপুনি যদি পাট্টানংটো জানে তেতিয়াও আপুনি ইয়াৰ পৰা উলিয়াব পাৰিব। তাৰপিছত চাৰ্চ বাই পাট্টাধাৰ নেম অৰ্থাৎ আপুনি যদি পাট্টাধাৰৰ নাম জানে, মানে যিকোনো আপোনাৰ ধৰক ডাক নম্বৰ পাট্টা নম্বৰ নাজানে তেতিয়াহ'লে আপুনি পাট্টাধাৰৰ নামটো লৈ আপুনি উলিয়াব পাৰিব। মই এটা এটাকৈ দেখুৱাই দিছোঁ, প্ৰথমে আপুনি প্ৰথমটো দেখুৱাই দিছোঁ ডাক নম্বৰৰ সহায়ত উলিয়াটো। ইয়াত আপোনাৰ কেপচাৰ যোনটো থাকিব, ওপৰত এটা কেপচাৰ থাকিব, সেই কেপচাৰটো আপুনি ইয়াত ক্লিক কৰক। ইয়াত আপুনি কেপচাৰটো এণ্টাৰ কৰি লওক। তাৰপিছত ইয়াত আপুনি ডাক নম্বৰটো আপোনাৰ দি দিয়ক। তাৰপিছত আপুনি ইয়াত চাৰ্চ অপশ্যন দেখিব, চাৰ্চ কৰি দিয়ক। ঠিক এনেদৰে আহি যাব ডাক নং যি হয় আপোনাৰ। তাৰপিছত আপোনাৰ এড্ৰেছখিনি আহি যাব ৰূপহী মৌজা কিছু কিছু। তাৰপিছত আপুনি ইয়াত ক্লিক কৰক। ক্লিক কৰাৰ পিছত চি জমাবন্দী ইয়াত আপুনি ক্লিক কৰক। ইয়াত ক্লিক কৰাৰ পিছত এনেধৰণে আহি যাব আপোনাৰ গোটেইখিনি। আপুনি এইটো আপুনি ডাউনলোড কৰি ল'ব পাৰে, ইয়াত আপুনি ৰাইট ক্লিক কৰি বা প্ৰিণ্ট কৰি প্ৰিণ্ট কৰিব পাৰে, বা আপুনি ডাউনলোডো কৰি ল'ব পাৰে, যেনেকৈ নহওক কৰি ল'ব পাৰিব। এতিয়া মই আপোনাক ডাক নম্বৰৰ সহায়ত দেখুৱালোঁ, এতিয়া আপোনাক মই পাট্টা নম্বৰৰ সহায়ত দেখুৱাম। পাট্টা নম্বৰৰ সহায়ত চোৱাৰ কাৰণে আপুনি ইয়াত যাওক আকৌ। তাৰপিছত আপুনি ইয়াত ডিষ্ট্ৰিক্ট ছিলেক্ট কৰি লওক সেই আগৰ দৰেই। তাৰপিছত আপুনি চক্ৰ অৰ্থাৎ চাৰ্কেলটো ছিলেক্ট কৰি লওক। তাৰপিছত আপুনি গাঁওটো ছিলেক্ট কৰি লওক। এতিয়া ইয়াত আপোনাৰ তিনিটা অপশ্যন যে দেখা পাব ওপৰত, আপুনি এতিয়া পাট্টা নম্বৰ অপশ্যনটোত যাওক, চাৰ্চ বাই পাট্টা নম্বৰ। ইয়াত আপুনি যোৱাৰ পিছত ঠিক আগৰ দৰে ইয়াত আপুনি কেপচাৰটো এণ্টাৰ কৰক। তাৰপিছত ইয়াত আপুনি পাট্টা নম্বৰটো এণ্টাৰ কৰক। তাৰপিছত আপুনি চাৰ্চ অপশ্যনত ক্লিক কৰি দিয়ক। এনেদৰে আহি যাব ইয়াত, আপুনি যোনটো আপোনাৰ পাট্টা নং হয় সেইটো ক্লিক কৰক। ক্লিক কৰাৰ পিছত চি জমাবন্দী ইয়াত ক্লিক কৰক। ইয়াত আপুনি আকৌ আগৰ নিচিনা প্ৰিণ্ট কৰি লয় বা আপুনি ডাউনলোড কৰি লয় যি কৰি লৈ কৰি ল'ব পাৰিব। এতিয়া ডাক নং পাট্টা নং যদি আকৌ নাজানে আপুনি, এতিয়া যদি আপুনি নামটো জানে অকল বা দেউতাকৰ নাম জানে, তেতিয়া যদি আপুনি মাটিৰ পৰিমাণ চাব বিচাৰে তেতিয়া আপুনি ঠিক আগৰ নিচিনা জমাবন্দী ভিউ মোৰত যাওক। চাই ইয়াত ডিষ্ট্ৰিক্টটো আগৰ নিচিনা ছিলেক্ট কৰক, চাৰ্কেল ছিলেক্ট কৰক, য'ত গাঁও ছিলেক্ট কৰক।
এতিয়া ইয়াত আপুনি থার্ড নম্বর অপশনটো দেখাব সার্চ বাই পাট্টাধার নেম ইয়াত যাও ইয়াত যাওয়ার পিছত আপুনি ঠিক একে ক্যাপচারটো ইয়াত এন্টার করক তারপর ইয়াত এন্টার পাট্টাধার নেম ইয়াত আপুনি জি নাম হয় নামটো আপুনি এন্টার করে লোক ইয়াত আপুনি ইয়াত তলত যে কীবোর্ড আছে অকল এই কীবোর্ডহে ইউজ করব পারিব আপনার মোবাইলের কীবোর্ড ইউজ করব নয় বা ল্যাপটপর কীবোর্ড ইউজ করব নয় ইয়াত যে কীবোর্ড আছে ওয়ান টু থ্রি তলত দিয়ে থাকবে আপনি এই কীবোর্ডহে অকল ইউজ করব পারিব ইয়াত আপনি স্পেস দিয়া আছে ব্যাক স্পেস দিয়া আছে ক্লিয়ার অকলখিনি দিয়া আছে ইয়াত আপনি এন্টার করক মই ধরল ইয়াত এন্টার করলো যিকোনো একটা নাম করলে হল মানে যিকোনো মানে কি মই ইয়াত আপনার যিকোনো দি দেখাই দিছো কিন্তু আপনার যে নাম হয় এই নামেদি আপনি করে লোক পারি ইয়াত আহি আছে ইয়াত শাহজাহান চৌধুরী পিতাকর নাম আহিব বা নজিরুল হক মই প্রথমটো চালো শাহজাহান চৌধুরী এন্টার করে তারপর সার্চ করে দিলো ইয়াত পাট্টানং আহি যাব তারপর এন্টার আপনি পাট্টানংর ইয়াত অপশনটো ক্লিক করে তারপর সি জমা বন্ধিত ক্লিক করলে ইয়াত আপনি ডিটেলসখানি পাই যাব তাত আপনার যি নাম হয় ভিডিওটো চাওয়ার থ্যাংক ইউ যদি ভাল লাগিলে আপনি লাইক করব শেয়ার করব আর চ্যানেলটো সাবস্ক্রাইব করব এনেকা ধরনের নতুন নতুন আপডেট পাই থাকিবর কারণে থ্যাংক ইউ।